সাবধান, ভাৰতৰ প্ৰতি চাৰিটি শিশুৰ ভিতৰত তিনিটি শিশুৰ বাবে বিপদ। আৰু এই বিপদত বিশেষকৈ একেবাৰে পানী কেঁচুৱাৰ পৰা আৰম্ভ কৰি দুই তিনি চাৰি বছৰীয়া শিশুসকল আৰু লগতে পুষ্টিহীনতা ভোগা শিশুসকল, তেওঁলোকৰ বাবে হয়তো পৰিস্থিতি আৰু অধিক জটিল হ'ব পাৰে। উদ্বিগ্নতা ব্যক্ত কৰিছে ৰাষ্ট্ৰসংঘই, আৰু কেৱল ভাৰতেই নহয়, ভাৰতৰ লগতে পাকিস্তান, সমগ্ৰ দক্ষিণ এছিয়াৰ বাবে এটা বিশেষ উদ্বিগ্নতাৰ কথা হৈ পৰিছে। আৰু UNএ অৰ্থাৎ ৰাষ্ট্ৰসংঘই উদ্বিগ্নতা ব্যক্ত কৰিছে, কাৰণটো হৈছে অতিমাত্ৰা গৰম। হয়, এই গোটেই পৃথিৱী শেহতীয়াকৈ পৃথিৱীৰ বিভিন্ন ঠাই জোকাৰি গৈছে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহে, আৰু এই যি বৰ্ধিত তাপমাত্ৰা, পাৰাস্তম্ভ যি ঊৰ্ধগামী হৈছে, তাৰ পৰিপ্ৰেক্ষিততে এই প্ৰতি চাৰিটি শিশুৰ তিনিটি শিশুৰ বাবে এতিয়া পৰিস্থিতি দিনক দিনে জটিল হৈ যাবলৈ ধৰিছে। আৰু এতিয়াই যদি শীঘ্ৰে যদি কিবা এটা কৰা নাযায় ব্যৱস্থা, তেনেহ'লে অনাগত দিনত হয়তো পৰিস্থিতি আৰু অধিক ভয়াৱহহে হ'ব পাৰে। আচলতে গৰম বাঢ়িছে, বিশ্বৰ বিভিন্ন ঠাইত যথেষ্ট তাপমাত্ৰা বাঢ়িছে। শেহতীয়া যিটো জুলাই মাহ 2023 চনৰ, এই জুলাই মাহটো মানৱ সভ্যতাৰে আটাইতকৈ গৰম জুলাই মাহ হিচাপে বিজ্ঞানী মহলে বা বিশেষজ্ঞ মহলে, গৱেষকসকলে তেওঁলোকে পৰিগণিত কৰিছে বা তেওঁলোকে ইতিমধ্যে কৈছে যে এই ধৰণৰ জুলাই মাহ পূৰ্বতে আচলতে পৃথিৱীয়ে দেখা নাই বা মানৱ সভ্যতাই, মানৱ জাতিয়ে দেখা নাই। আৰু শেহতীয়াকৈ UNৰ এই উদ্বিগ্নতা প্ৰকাশৰ কাৰণটোৱেই হৈছে যে জলবায়ু পৰিৱৰ্তনৰ পৰিপ্ৰেক্ষিতত যি গৰমৰ প্ৰভাৱ বা তাপমাত্ৰা, সেয়া কেৱল বাঢ়িছেহে বাঢ়িছে। বিভিন্ন ঠাই পৃথিৱীৰ ইতিমধ্যে গ্ৰীষ্ম প্ৰবাহে, হিট ৱেভে কোবাই গৈছে। UNএ সতৰ্কবাণী দিছে যে দক্ষিণ এছিয়াৰ প্ৰায় 46 কোটি শিশু ইয়াৰ দ্বাৰা প্ৰভাৱিত হৈছে, আৰু এই 46 কোটি শিশুৰ প্ৰতি চাৰিটি শিশুৰ তিনিটিয়ে আচলতে বেয়াকৈ প্ৰভাৱিত হৈছে প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহৰ ফলত, অৰ্থাৎ প্ৰায় 76% শিশু। আৰু এই শিশুসকলৰ ভিতৰত বিশেষকৈ একেবাৰে পানী কেঁচুৱা, যিসকলক টডলাৰ বুলি কোৱা হয়, 2-3-4 বছৰীয়া শিশুসকল আৰু লগতে সন্তান সম্ভৱা মাতৃসকলকো এই ৰিস্কত ধৰা হৈছে বা তেওঁলোকৰ বাবেও ৰিস্ক আছে। আৰু সমান্তৰালকৈ পুষ্টিহীনতাত ভোগা যিসকল শিশু, তেওঁলোকৰ বাবেও অধিক বিপদ দেখিছে বা অধিক বিপদ আহিব বুলি অনুভৱ কৰিছে ৰাষ্ট্ৰসংঘই। ইউনিচেফৰ দক্ষিণ এছিয়াৰ ৰিজনেল ডিৰেক্টৰ সঞ্জয় ৱেজেছেকৰাই, তেওঁ ইতিমধ্যে গ্ল'বেল বইলিঙৰ কথা উল্লেখ কৰি তেওঁ মন্তব্য এটা কৰিছে যে এই ভাৰত, পাকিস্তান বা আফগানিস্তানৰে লাখ লাখ শিশু প্ৰভাৱিত হৈছে, আৰু তেওঁলোকৰ বাবে প্ৰতিদিনেই যেন এই গৰমৰ পৰিপ্ৰেক্ষিতত সমস্যাবোৰ আৰু অধিক জটিলহে হৈ গৈ আছে। যদিও বা এই দক্ষিণ এছিয়া গোটেই পৃথিৱীৰ আটাইতকৈ গৰম অঞ্চলবোৰৰ ভিতৰত নপৰে, কিন্তু তাৰ পিছতো শেহতীয়া যিখিনি পৰিস্থিতি বা জলবায়ু পৰিৱৰ্তনৰ পৰিপ্ৰেক্ষিতত পৰিৱেশ এনেকুৱা হৈছেগৈ যে এই অঞ্চলটোৰ শিশুসকল আচলতে অধিক ক্ষতিগ্ৰস্ত হৈছে। য'ত গ্ল'বেল এভাৰেজ প্ৰতি তিনিটি শিশুৰ ভিতৰত এটি শিশু এই গৰমৰ পৰিপ্ৰেক্ষিতত আচলতে প্ৰভাৱিত হৈছে, দক্ষিণ এছিয়া, ভাৰতকে ধৰি দক্ষিণ এছিয়াত প্ৰতি চাৰিটি শিশুৰ তিনিটি শিশুৱে প্ৰভাৱিত হৈছে তুলনামূলকভাৱে। UNএ ইতিমধ্যে উদ্বিগ্নতা ব্যক্ত কৰিছে বা আশংকা কৰিছে যে এনেকুৱা ধৰণৰ গৰমৰ পৰিপ্ৰেক্ষিতত বা গ্ৰীষ্ম প্ৰবাহৰ পৰিপ্ৰেক্ষিতত হিট ষ্ট্ৰক হ'ব পাৰে। আৰু শিশুৰ শৰীৰ, এনেও শিশুৰ শৰীৰে আচলতে এই খুব যে টেম্পাৰেচাৰৰ ফ্লাকচুৱেশ্যন হয় বা খুব যে তাপমাত্ৰাৰ সাল সলনি হয়, যথেষ্ট গৰম হৈ যায় গোটেই পৰিৱেশ, এই গৰমৰ সৈতে নিজকে এডজাষ্ট কৰিব পৰা শিশুৰ শৰীৰ নাথাকে। তেনে পৰিপ্ৰেক্ষিতত শিশুৰ শৰীৰে আৰু অধিক আচলতে যুঁজ দিবলগীয়া হয় বৰ্ধিত তাপমাত্ৰাৰ লগে লগে। তেনে পৰিপ্ৰেক্ষিতত হিটষ্ট্ৰকৰ পৰা আৰম্ভ কৰি অৰ্গেন ফেইলিয়াৰ, বিশেষকৈ ডিহাইড্ৰেশ্যন আৰু লগতে লাইফ থ্ৰেটনিং অৰ্থাৎ জীৱনৰ প্ৰতি ভাবুকি আহিব পৰা পৰিস্থিতিৰো সৈতে মুখামুখি হয়তো এই শিশুসকলে কৰিবলগীয়া হ'ব পাৰে। কল্পনা কৰি চাওক, এবাৰ ভাবি চাওক, প্ৰচণ্ড গ্ৰীষ্ম প্ৰবাহে ইতিমধ্যে পৃথিৱীৰ বিভিন্ন ঠাইত বাৰুকৈ প্ৰভাৱ পেলাইছে। ইতিমধ্যে বিশ্বত প্ৰায় এই হিট ৱেভৰ পৰিপ্ৰেক্ষিতত বা এই ক্লাইমেট চেঞ্জৰ বা জলবায়ু পৰিৱৰ্তনৰ পৰিপ্ৰেক্ষিতত আচলতে ক'বলৈ গ'লে বিভিন্ন ধৰণৰ আমি সাল সলনিবোৰ দেখিছোঁ। ক'ৰবাত তীব্ৰ বৰষুণ হৈছে, ক'ৰবাত আচলতে ডাৱৰ বিস্ফোৰণ হৈছে, ক'ৰবাত কেতিয়াও নেদেখা পৰিস্থিতি, প্ৰকৃতিয়ে ৰুদ্ৰ মূৰ্তি এক প্ৰকাৰ দেখুৱাইছে। আৰু তেনে পৰিপ্ৰেক্ষিতত এই যিখিনি কথা UNএ যিখিনি আশংকা ব্যক্ত কৰিছে যে কোনসকল লোক আচলতে অধিক ক্ষতিগ্ৰস্ত হ'ব, ইয়াৰে ভিতৰত শিশুসকল অধিক ক্ষতিগ্ৰস্ত হ'ব বুলি যি UNএ কৈছে, সঁচাকৈয়ে এখন ভয়ানক ছবি বা সঁচাকৈ আচলতে চিন্তা কৰিবলগীয়া উদ্বিগ্নতাৰ এটা বিষয়। এই সন্দৰ্ভত যদি সঁচাকৈয়ে এতিয়াই ব্যৱস্থা লোৱা নাযায়, তেনেহ'লে আহিবলগীয়া দিনসমূহ হয়তো আৰু অধিক জটিলহে হ'ব।